হরে কৃষ্ণ। গৌর পূর্ণিমার উপলক্ষে যে আলোচনা লানি রখা হয়েছে, এই লানি আলোচনা আজি আমি মহাপ্রভু চৈতন্য মহাপ্রভুর শৈশব লীলা শিশু লীলা কেইটামানের কথা উল্লেখ করব বিচার। কোৱা হৈছে যে ভগবানে দুষ্টক দমন আর শিষ্টক পালন করিবর বাবে আবির্ভাব হয়, যেটা ভগবত গীতাত কোৱা হৈছে, পরিত্রাণায় সাধনাম বিনাশায় সুদুষ্কৃতাম ধর্ম সংস্থাপনার্থায় সম্ভাবামি যুগে যুগে। অর্থাৎ ধর্ম সংস্থাপন করিব আর পরিত্রাণ করিব সাধু সকল, আর দুষ্কৃতিকারী সকল বিনাশ করিব। এয়া হৈছিল ভগবানের আবির্ভাবের মূল কারণ। পরমেশ্বর ভগবান যেতিয়া চৈতন্য মহাপ্রভু রূপে আবির্ভূত হল, তেতিয়া তেওঁর গোটেই জীবন, হিজ এন্টায়ার লাইফ, তেওঁ কেবল যুগধর্ম, হরিনাম মহামন্ত্র, হরিনাম কীর্তন প্রচার আর পরম সত্যর প্রচারত বর্তি আছে। চৈতন্য মহাপ্রভু যদিও দেখাত এজন সাধারণ ভক্ত রূপে জীবন অতিবাহিত করেছিল, কিন্তু কার্যকলাপ বিলাক অসাধারণ আছে, এইটো লক্ষণীয়। কারণ শ্রীকৃষ্ণ ভগবান যেতিয়া ব্রজত তেওঁৰ জন্মগ্রহণ করেছিল, ব্রজত তেওঁ লীলা করেছিল, দেখাত তেওঁ সাধারণ শিশু, কিন্তু তেওঁৰ লীলাবিলাক অসাধারণ। যেনেকৈ কৃষ্ণই স্নান পান করে থাকা শিশু অবস্থা বারো মাই উষ পুতনাক বধ করেছিল, তেওঁ গোবর্ধন লীলা করেছিল সাত বছর দুমাহ দশ দিন, অত্যন্ত সরু এজন শিশু, তেওঁ প্রায় ২৯ মাইল ওখ এটা শিলর পাহাড় তেওঁর হাতের কনিষ্ঠ বাম হাতের কনিষ্ঠ আঙুলি দাঙি ধরেছিল। তেওঁ ব্রজলীলা করেছিল, বৃন্দাবনত লীলা করেছিল এগারো বছর ছয় মাহ, আর তার পাছত তেওঁ যেতিয়া শিশুর কৈশোর হল, তেতিয়া তেওঁ কংসবধ করার পাছত মথুরাত লীলা করেছিল দশ বছর ছমাহ, আর তার পাছত দ্বারকাত গৈ তেওঁ আছিল এশ পাঁচ বছর তিনি মাহ। এই তিনি প্রকার লীলা তেওঁ করেছিল, ব্রজলীলা, মথুরা লীলা, দ্বারকা লীলা, এ আছিল কৃষ্ণ লীলা। আর এই লীলা সমূহ কৃষ্ণ যদিও এজন সাধারণ লোক, কিন্তু তেওঁর লীলাবিলাক অসাধারণ। মহাপ্রভুরও তেওঁ জন্মর প্রায় অসাধারণ লীলাবিলাক করেছিল। প্রথমতে তেওঁ যেতিয়া আহি ভূমিত তেওঁর পদ রাখিছিল, তেতিয়া প্রতি খোজে খোজে বিষ্ণুর সিংহবিলাক মাটিত খুদিত করেছিল, বজ্র, হংস, চক্র, মৎস্য, পতাকা, এইবিলাক তেওঁ মাটিত এৰি থৈ গৈছিল সিংহ হিচাপে। তেওঁর পিতৃ মাতৃয়ে এই সিংহবিলাক দেখি আচৰিত হৈছিল, আৰু সচিমাতাই নিমাই পদতলত এই সিংহবোৰ নিজে দেখা পালে। তেতিয়া চৈতন্য মহাপ্রভুর মাকর দেউতা তেওঁৰ প্রখ্যাত জ্যোতিষী, তেওঁৰ নাম আছিল, তেওঁ প্রখ্যাত জ্যোতিষী আছিল, আর তেওঁক মাতি আনিছিল, আর তেতিয়া নিমাই যে বিষ্ণুর অবতার এই কথা তেওঁ উপলব্ধি করেছিল, আর গোটেই বিশ্বখনেই নিমাই উদ্ধার করিব বুলি তেওঁ নামকরণের দিনা তেওঁ নাম রাখিছিল বিশ্বাম্বর। আমার বৈষ্ণবী কীর্তনত গোৱা হয়, সচির অঙ্গিনাই নাচে বিশ্বাম্বরাই, হাসি হাসি ফিরি ফিরি মায়েরে লুকাই, সচির অঙ্গিনাই নাচে বিশ্বাম্বরাই, হাসি হাসি ফিরি ফিরি মায়েরে লুকাই। বিশ্বাম্বরে সাধারণ শিশুরে হাহি হাহি নাচি নাচি মাকর প্রায় লুকাই লুকাই আনন্দ করেছিল, এ আছিল মহাপ্রভুর এক শৈশব লীলা। আর এটা লীলাত মহাপ্রভু যে বিষ্ণুর এক অবতার তাক নিশ্চিত করেছিল। এদিন মহাপ্রভু মাত্র যাস আঠর উপর সুচরিব আরম্ভ করেছে, এই অবস্থাতে তেওঁ গৃহর পৰা বাহিরলে ওলাই গল, আর তাত বাহিরত এটা প্রকাণ্ড বিরাট সাপ মেৰ খাই ধরলে, আর সেই মেৰ খাই ধরা সাপর উপর নিমাই শুই পড়ে।
আৰু নিমাই শুই থকা অৱস্থাত আহি যেতিয়া ওচৰৰ মানুহবিলাকে দেখা পালে, বাপেক মাক অৰ্থাৎ সচীমাতাই দেখা পালে, তেতিয়া সকলো উৎকণ্ঠাত চিঞৰিব ধৰিলে। এই সাপটো, এই বিশেষ নাগডাল আছিল আচলতে অনন্ত শেষ নাগ, যে বিষ্ণুৰ অৱতাৰত বা বিষ্ণু অৱস্থাত শেষ নাগে তেওঁক এখন শয়ন ৰূপে অৱস্থান কৰে আৰু নিমাইকো শেষ নাহে শেষ নাগ আহি তেওঁৰ এই বিষ্ণুৰ যি অৱস্থান তাক সকলোৰে মাজকে থিৰাং কৰি দিছিল। আৰু তাৰপাছত নিমাই যেতিয়া তাৰ মুখৰ তাৰ সাপটোৰ পৰা হাঁহি হাঁহি ওলাই আহিল, তেতিয়া বৎসল ভক্তবৎসল তেওঁৰ পিতৃ মাতৃ বা তেওঁৰ আত্মীয়সকলে তেওঁ বিভিন্ন ধৰণৰ তাবিজ পিন্ধাইছিল, মন্ত্ৰ গাব ধৰিছিল, গংগাৰ পানী ছটিয়াইছিল। গতিকে ই আছিল এটা শ্ৰীকৃষ্ণ ভগৱানৰ চৈতন্য ৰূপত অসাধাৰণ কৃষ্ণলীলা। কৃষ্ণই কোনো অৱতাৰতে জন্ম দিনাৰ পৰাই প্ৰচাৰ অভিযান আৰম্ভ কৰা নাই, কিন্তু বিশেষ লক্ষণীয় মহাপ্ৰভুৰ যিটো অৱতাৰ তাত মহাপ্ৰভুৱে নিমায়ে জন্মৰ দিনাৰ পৰাই হৰিনামৰ প্ৰচাৰ আৰম্ভ কৰিছে। কেনেকৈ? শিশু নিমাই জন্ম হৈয়ে কান্দি উঠিল, তেওঁ ইমান ক্ৰন্দন কৰিছে যাৰ মুখৰ পৰা এটা মাত নোলায়। শিশু মাত্ৰ কান্দিব জানে, এই কান্দোনেই হৈছে তেওঁৰ প্ৰচাৰ। আৰু কান্দা দেখি যিবা নৱগৰ্ণ নৱদ্বীপৰ মায়াপুৰৰ ভক্তগণে চিঞৰিব ধৰিলে, হৰি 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 হৰি, হৰে কৃষ্ণ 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 হৰে হৰি, হৰে ৰাম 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 হৰে হৰে। লগে লগে নিমাই ক্ৰন্দন বন্ধ হৈ যায়। আৰু নিমাই ক্ৰন্দন বন্ধ হৈ যোৱাৰ লগে লগে সকলোৱে হাত তালি মাৰি হৰি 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 কৰে আৰু নিমায়ে হাঁহি মুখেৰে হৰ্ষিত মুখেৰে সকলোকে চাব ধৰে। তাৰ পাছত যেতিয়াই হৰিনাম তেওঁলোকে বন্ধ কৰে, নিমায় আকৌ কান্দা আৰম্ভ কৰে, ক্ৰন্দন আৰম্ভ কৰে। আৰু যেতিয়াই এই মাতাজীসকলে আকৌ হৰি হৰি হৰিনাম গাব ধৰে, তেতিয়া নিমায় মুখ উজ্জ্বলি উঠে। অৰ্থাৎ নিমাই পণ্ডিতে জন্মৰ পৰাই হৰিনামৰ প্ৰচাৰত তেওঁ লাগি আছিল। এয়া হৈছিল চৈতন্য মহাপ্ৰভুৰ তৃতীয় এটা অসাধাৰণ লীলা। চতুৰ্থ এটা লীলা ক'ব বিচাৰিছো, এজন পৰম বৈষ্ণৱ পৰম ব্ৰাহ্মণ বিভিন্ন পৃথিৱীৰ বিভিন্ন ঠাই ভাৰতবৰ্ষৰ বিভিন্ন ঠাই ঘূৰি ঘূৰি আহি নৱদ্বীপ পালে, আহি জগন্নাথ মিশ্ৰৰ ঘৰ সোমাল আৰু জগন্নাথ মিশ্ৰই তেওঁক অতিথি হিচাপে তেওঁৰ ঘৰতে ৰাখিলে। আৰু মহাপ্ৰভু তেতিয়া নিচেই সৰু শিশু, জগন্নাথ মিশ্ৰই এই অতিথিজনক সুধিলে যে আপোনাক আমি কেনেকৈ আপ্যায়িত কৰিম। তেওঁ ক'লে, মই হ'লো গোপালৰ শিৱ, বাল গোপালৰ মন্ত্ৰ দি মই যেতিয়ালৈকে গোপালৰ ভোগ নলগাওঁ তেতিয়ালৈকে মই একোৱেই নাখাওঁ। জগন্নাথ মিশ্ৰই তেওঁক গোপালৰ ভোগৰ বাবে বিভিন্ন নৈবদ্য আনি দিলে আৰু নৈবদ্যখিনি সেই ব্ৰাহ্মণজনে গোপালক ভোগ হিচাপে অৰ্পণ কৰিলে। আৰু অৰ্পণ কৰি যেতিয়াই তেওঁ ধ্যানত বহি যায়, নিমাই লাহে লাহে চুচৰি আহি গোটেইখিনি প্ৰসাদ ভোগখিনি প্ৰসাদ হিচাপে গ্ৰহণ কৰে। তেতিয়া চকু মেলি দেখে যে ভোগবিলাক নিমাই খাই আছে, তেতিয়া ব্ৰাহ্মণজন ক্ৰোধিত হয় আৰু জগন্নাথ মিশ্ৰক কয় যে আপোনাৰ শিশুৱে আহি যিহেতু এইখিনি ভগৱানৰ প্ৰসাদ গ্ৰহণ কৰিলে, গতিকে এইখিনি উচিষ্ট হৈ গ'ল, গতিকে মই আকৌ পুনৰ ভোগ লগাব লাগিব। জগন্নাথ মিশ্ৰই তেওঁ পুনৰ ভোগৰ ব্যৱস্থা কৰি দিলে, পুনৰ একেই কথাৰ আবৃত্তি ঘটিলে। তাৰপিছত এইবাৰ ব্ৰাহ্মণজনে ক'লে যে এইবাৰ আপোনাৰ ল'ৰাক এটা বন্ধ কোঠাত আবদ্ধ কৰি ৰখা হ'ব, যাতে তেওঁ আহি মোৰ ভোগখিনি ভগৱানৰ ভোগখিনি গ্ৰহণ নকৰে। এই বুলি তেওঁ তৃতীয়বাৰ যেতিয়া ভোগ নিবেদন কৰিলে, তেতিয়া পুনৰ নিমাই আহি বন্ধ ঘৰৰ মাজৰ পৰা ওলাই আহি ভোগ গ্ৰহণ কৰি ওলাই গুচি গ'ল। এইবাৰ ব্ৰাহ্মণ পণ্ডিতজন ক্ৰোধিতই নহয়, মনত যথেষ্ট দুখ পাই তেওঁ গম পালে যে তেওঁৰ এই যে ভোগ নিবেদনত কিবা এটা অহুকাল হৈছে, গতিকে তেওঁ ফাষ্টিং অৰ্থাৎ উপবাসত বহিল। তেতিয়া জগন্নাথ মিশ্ৰই বহুত দুখ প্ৰকাশ কৰিলে, কিন্তু যেতিয়া তেওঁ এইদৰে উপবাস কৰি কৰি শুই পৰিল, তেতিয়া নিমায়ে তেওঁৰ বিষ্ণুৰ ৰূপ আহি তেওঁক দেখা দিলে, কৃষ্ণৰ ৰূপ আহি তেওঁক দেখা দিলে
আৰু কলে যে মই যেতিয়া নন্দ যশোদাৰ ঘৰত কৃষ্ণ ৰূপে আছিলোঁ তেতিয়াও তুমি এনেকৈ আমাৰ ঘৰলৈ আহিছিলা আৰু মোক ভোগ নিবেদন কৰিছিলা আৰু বাৰে বাৰে মই তোমাক দিগদাৰ কৰিছিলোঁ আৰু সেই কৃষ্ণই মই বৰ্তমান জগন্নাথ মিশ্ৰ আৰু সুসীমাতাৰ ঘৰত চৈতন্য মহাপ্ৰভু ৰূপে আহিছোঁ আৰু মই অত্যন্ত আনন্দিত যে তোমাৰ এই সেৱা তুমি এতিয়াও অব্যাহত ৰাখিছা গতিকে মই তোমাক এই তোমাৰ যি সেৱা তাতে মই সন্তুষ্ট হৈ বাৰে বাৰে তোমাৰ মই ভোগ গ্ৰহণ কৰিছোঁ এই কথাষাৰ পণ্ডিতা আহি জগন্নাথ মিশ্ৰৰ সমীপে যিমান তাত ভক্তগণ আছিল সকলোকে ক'লে আৰু সকলোৱে দুই হাত তুলি নিমাই নিমাই কেঁচিয়ৰি মুঠৰে আন এটা লীলা কথা ক'ব বিচাৰিছোঁ এইটো হৈছে চোৰ লীলা মহাপ্ৰভুৰ শৈশৱ কালত সুসীমাতা আৰু জগন্নাথ মিশ্ৰ অধ্যৱন্ত অৱস্থাত আছিল আৰু তেওঁৰ জন্মৰ পাছত তেওঁৰ আত্মীয় স্বজনে তেওঁ বহু ধৰণৰ উপহাৰেৰে অলংকৃত কৰিছিল সোণ ৰূপ বিভিন্ন ধৰণৰ ৰত্ন অলংকাৰেৰে মহাপ্ৰভু শোভিত আছিল আৰু এই শিশু নিমাই ঘৰত থকা অৱস্থাতো সোণে ৰূপে অলংকাৰেৰে ভূষিত হৈ আছিল এদিন ৰাজপথত নিমাই গৈ থকা অৱস্থাত দুজন চোৰে নিমাইৰ কান্ধত উঠাই এই বস্তু দ্ৰব্যসমূহ চুৰ কৰাৰ অভিপ্ৰায় লৈ তেওঁক অৰণ্যৰ মাজলৈ লৈ যাবৰ কাৰণে চেষ্টা কৰিলে কিন্তু মহাপ্ৰভুৱে এই দুজন চোৰৰ এই অভিপ্ৰায় গম পাই তেওঁৰ যি যোগমায়া শক্তি তাক প্ৰকাশ কৰিলে ভগৱতত কোৱা হৈছে দৈৱ হি ইচ্ছা গুণময়ী মম মায়া দুৰাত্ময়া যে ভগৱানৰ যিটো মায়া ৰূপ তাক অতিক্ৰম কৰা ইমান সহজ নহয় এই দুইজন চোৰে যিমানেই চেষ্টা কৰিছে যে ৰাজপথৰ পৰা অৰণ্যলৈ জংঘললৈ তেওঁক লৈ যাব বাৰে বাৰে পথটো ঘূৰি ঘূৰি আহি জগন্নাথ মিশ্ৰৰ দুৱাৰ দলি পায় গতিকে তিনিবাৰ যেতিয়া এইদৰে তেওঁ পথ বিচলিত হ'ল চোৰ দুইজনে বুজি পালে যে এই শিশু সাধাৰণ শিশু নহয় এওঁৰ গাত দৈৱ গুণ আছে গতিকে নিমাইক ঘৰত এৰি থৈ গুচি এয়া আছিল নিমাইৰ এক অসাধাৰণ দিব্য লীলা আৰু এটা লীলাত মহাপ্ৰভুৱে কেনেকৈ শিশুকালতে প্ৰসাদৰ মাহাত্য প্ৰচাৰ কৰিছিল তাৰ এটা লীলা আছে এদিন একাদশীৰ দিন যে মহাপ্ৰভুৰ ঘৰৰ পৰা নিমাই ঘৰৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত এজন পবিত্ৰ বৈষ্ণৱে ঘৰত বিষ্ণুৰ বাবে প্ৰসাদৰ ব্যৱস্থা কৰিছে বিশেষ ব্যৱস্থা কৰিছে আৰু মহাপ্ৰভুৱে নিজৰ গৃহত থাকিয়েই সেই প্ৰসাদৰ অৱস্থান উপলব্ধি কৰিছে তেতিয়া মহাপ্ৰভুৱে এটা লীলা কৰিলে তেওঁ হঠাতেই শৰীৰ অসুস্থ হৈ উঠিল তাৰ জ্বৰ উঠিল আৰু পিতৃ জগন্নাথ মিশ্ৰক ক'লে যে পিতা তুমি এই দিশে 2 কিলোমিটাৰ দূৰত যোৱা তাতে এজন বৈষ্ণৱৰ ঘৰত বিষ্ণুৰ উপাসনা চলি আছে আৰু মোক তাৰ পৰা অলপ প্ৰসাদ ভোগ বুলি কোৱা নাই কিন্তু প্ৰসাদ অৰ্থাৎ ভগৱানক নিবেদন কৰা ভগৱানৰ যি প্ৰসাদ বুলি অলপ লৈ আন জগন্নাথ মিশ্ৰ সেইমতে ওলাই গ'ল গৈ দেখে 2 কিলোমিটাৰ দূৰৰ এঘৰত বিষ্ণুৰ ডাঙৰ পূজা চলি আছে আৰু গৈ নিমাই অভিপ্ৰায় কৰাৰ লগে লগে যে গৃহস্থ ঘৰো আচৰিত হ'ল যে 2 কিলোমিটাৰ দূৰৰ পৰাই তেওঁ প্ৰসাদৰ সুগন্ধ ভোগৰ সুগন্ধ কেনেকৈ পালে তেওঁ লগে লগে আচৰিত হৈ মহাপ্ৰভুলৈ যথেষ্ট পৰিমাণৰ ভোগ নিবেদন কৰি পঠাই দিলে নিমাই ঘৰত আহি জগন্নাথ মিশ্ৰই নিমাইক সেই প্ৰসাদ খাব দিলে আৰু নিমাই প্ৰসাদ গ্ৰহণ কৰাৰ লগে লগেই তেওঁৰ অসুস্থতা দূৰ হৈ গ'ল আৰু তেওঁৰ লগে লগে সেই প্ৰসাদ সকলোকে বিতৰণ কৰি দিলে আৰু ক'লে চোৱা প্ৰসাদৰ কি মাহাত্য মোৰ ইমান তীব্ৰ জ্বৰ প্ৰসাদ খোৱাৰ লগে লগেই মই উপশম পাই গ'লোঁ তোমালোকেও প্ৰসাদক সন্মান কৰিবা আৰু প্ৰসাদ সদায় গ্ৰহণ কৰিবা এইদৰে মহাপ্ৰভুৱে তেওঁ শৈশৱ কালতে তেওঁ সাধাৰণ শিশু হৈও অসাধাৰণ কিছুমান লীলা কৰি তেওঁ মানুহৰ মাজত কৃষ্ণ প্ৰেম বিলাই দিয়াত চেষ্টা কৰিছিল হৰে কৃষ্ণ।